তৰকাৰী ৰেডি কৰিলো তৰকাৰী ভাত তৰকাৰী খেলো হৰু হৰু हेलो एवरीवन विनी ब्लॉग्स और अन्य नतुन भिडिओ सकुके पुनर्बार स्वागत जानसो और आज घर ले जाऊँ आसलते मोर घर पर अहार पीछे इते एसप्ता थका हल कि एसप्ता मैं भिडिओ नारो अपना एक देखा नारो यार मात्र एट भिडिओे गई है अपना नाभवे घर पर आए एट दिन थी आको घर ले क्यों गल आसलते एसप्ता थकिलो अहार पीछे आम शनिवार आसलते शनिवार अहार पीछे आज से शुक्रबार एट सप्ताह थकिल धुनिया के थी पे एक्ो मिस्टर चेकअप आस मैंने मैं कम গুটেখিনি কথা ডিটেইলস পিছতকে এতিয়া বেডিংবোৰ চাওক আমাৰ এবাৰ এটা কথা কৈ থওঁ আমাৰ এবাৰ যাত্ৰাটো একদম বেলেগ ধৰণৰ হ'ব আপোনালোকে আগৰ দৰে বুলি নাভাবিব একদম কমপ্লিট বেলেগ এটা পাবলৈ গৈ আছে আপোনালোকে আৰু বেলেগ ভিডিঅ' পাব এবাৰ পৰা একদম কমপ্লিট বেলেগ ভিডিঅ' পাব এতিয়াৰ পৰা কিয় কৈছোঁ সেইটো এতিয়াই নাপাব এইটো ভিডিঅ'টো নাপাব নেক্সট ভিডিঅ'ৰ যিবিলাক চাব বা কণ্টিনিউ কৰিব যিসকলে চাই তেওঁলোকে পূৰা গম পাই যাব কি হ'বলৈ গৈ আছে এবাৰ আমাৰ गति के आम लाइफस्टाइल मैंने कम्प्लीट चेन्ज हम एबार कथेबूर एबार बेडिंग डबुलत के डबुल गति के भिडिओ कन्टिन्यू इतना घर ले गई आसो तेजपुर मिस्टर और मैं गति के गाड़ी रेडी करलो बस्तु मैं कैसी आज शुक्रबार शुक्रबार कामपुर एन डांगर बजार बहे आम एफाले गाड़ी थी खोज काढ़ আমাক এটা মানে ফিল্টাৰ খুব প্ৰয়োজন হৈ আছিলে সেইকাৰণে এই 20 লিটাৰ মিল্টনৰ ফিল্টাৰটো ললোঁ আৰু দেখিলে আমি এতিয়া আহি আছোঁ দুইটা অকণমান এখেতে নামিছে কাৰণ কণ্টিনিউ গাড়ী চলাব নোৱাৰে ডক্টৰে পাৰ্মিশ্যন দিছে যেতিয়া গাড়ী চলাবলৈ আৰু ডক্টৰৰ ওচৰলৈকে গৈ আছোঁ যিহেতুকে চেকআপ আছে যাবই লাগিব নগ'লেও নহয় কিহৰ কাৰণে মাতিছে কি কৰিব এবাৰ সেইখিনি মই পিছত আপোনালোকক জনাম ইয়াৰ পিছৰ ষ্টেপটো মানে কিডনি ষ্টোন অপাৰেশ্যন কৰাৰ পিছত পিছৰ ষ্টেপটো কি থাকে সেইটো আচলতে মই জানিছিলোঁ কিন্তু অলপ কনফিউজ আছিলোঁ যে এইটো হয়নে নহয়নে পিছত যেতিয়া ক'লে যে এনেকুৱা এটা প্ৰব্লেম এনেকুৱা এটা মানে বস্তু আছে সেইটো মানে ঠিক কৰিব লাগিব সেইটো কাৰণে মানে আমি এতিয়া ঘৰলৈ গৈ আছোঁ সেইকাৰণে ৰাতিপুৱা কোৱা হোৱা নাছিলে কথাটো গতিকে ৰাস্তাতে ইয়া অলপমান পানী চানি খাইছোঁ সেয়া আৰু যাত্ৰা কৰি আছোঁ সদায় অহাৰ দৰে আমি উৰিয়াগাঁও চকত দুইটাই লাল চাহ আৰু এই ভাপত দিয়া পিঠা খোৱাৰ আমাৰ মজাটো বেলেগ হয় আমাৰ এইটো থাকিবই আমি খামেই যেনেকৈ নহওক আৰু লগতে একেতে কিবা এইটো অকণমান কেক আনি দিলে চুইচ ৰোল নে কি দুইটাই অকণ ভাঙি খালোঁ আমি মানে একেৰাহে যে চলাব নোৱাৰে কৈছিলোঁ পপকৰ্ণ খাই খাই আহি আছোঁ মানে এই পপকৰ্ণটো মোৰ খুব বেছি ভাল লাগে কুৰকুৰি পপকৰ্ণ এইটো চিজ থাকে বুলি লিখা থাকে কিন্তু হ'লেও ভাল লাগে স্পাইচিটো কম হয় সেইকাৰণে ভাল লাগে মোৰ এইটো কোনোবাই ভাল পায় নেকি ক'বচোন দেই দুটা পেকেট লৈ লৈছোঁ আৰু ৰাস্তাত খাবলৈ এখেতে দুটা ভাপত দিয়া পিঠা আমি যে চাহৰ লগত খাইছিলোঁ সেয়া দুটা লৈ লৈছে মানে ভাপত দিয়া পিঠা খাই ভাল পায় যে ময়ো ভাল পাওঁ সেইকাৰণে ভাপত দিয়া পিঠা ৰাস্তাত খাবলৈ লৈ লৈছোঁ আৰু এইফালে সেয়া অকণমান আকৌ ৰ'লোঁ ৰৈ পেলাই এটা বস্তু দেখা পালোঁ এইয়া চাওক এইটো আপোনালোকে কি বুলি কয় আমি আগতে সৰুতে মানে মই সৰুতে খেলিছিলোঁ আৰু কাটা চিঙাত লগাইছিলোঁ এই পাতটোৰ নাম জাৰ্মানী পাত জামনি পাত বুলি কয় কিন্তু আমাৰ ফালে নোহোৱা হৈ গ'ল কিন্তু এতিয়া দেখিছোঁ চব পিনে জামনি পাত মই গাড়ীৰ পৰা বহি চাই পেলাই ভাবি আছোঁ এইটো পাতটো হয়নে নহয় হয়নে এতিয়া শুঙি চালোঁ জামনি পাত আৰু সৰুতে যে মই খেলিছিলোঁ আপোনালোকে কোনোবাই খেলিছিল নাই ক'বচোন দেই মই আগতে কি খেলিছিলোঁ মই আৰু মোৰ সখীজনী ভাত তৰকাৰী খেলোঁ সৰু সৰু এনেকুৱা কিটচেনৰ বাচনবিলাক পায় আগতে খেলা বস্তু এয়া মাজেৰে এনেকৈ বটলৰ সাফৰ এটা লৈ পেলাই গোল কৰি কাটি পেলাই ইয়াৰে ৰুটি বনাওঁ এই মনত পৰি গৈছে আৰু এইটো মানে ধূলি আছে পাতটোত কিন্তু মানে আপোনালোকে এই পাতটোক জামানী পাত কয় নাই ক'বচোন দেই আৰু কাটা চিঙাৰ কাৰণেতো বহুত ভাল হয় কিন্তু আজিকালি পাবলেই নাই এইবোৰ ফাইনেলি আহি পাই গ'লোঁ মোৰ কেমেৰাটো ধোঁৱা ধোঁৱা হৈ গৈছে চাই ধূলিৰ কোবত সেইফালেদি সোমাইছে মোৰ কেমেৰাটো ধোঁৱা ধোঁৱা হৈ গৈছে মানে ইমানেই ধূলি মানে গাড়ীৰ ভিতৰতো ধূলি আকৌ আহিলোঁ আকৌ আহি গ'ল আহিব লাগিব ন নিজৰ ঘৰ কাম থাকিলে আহিব লাগিব এসপ্তাহত এদিন কি দহ এসপ্তাহত দহ এসপ্তাহ দহদিন নহয় এসপ্তাহত সাতদিনে আহিবলগা হ'ব পাৰে সাতদিন এসপ্তাহতে সাতদিনে হয় ইয়েছ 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 টেবিলত আৰু মানিমুনিৰ মাছৰ জোল লগতে আছে অকণমান কিবা আলু খাৰ
আৰু ইফালে কি ব্রকলি একদম প্ৰিয় বস্তু মই আলু খালি না দে ইফালে খাৰ দিয়া নাই আ ৰাতিয়ে হৈ গল ৰাতি মানে সন্ধিয়াই হল দুপৰ ভাত পানী খাই পেলা ভিডিঅ নকৰিলো আৰু আৰু ৰিসেন্স কৰাই নাই মই মায়ে পুৰা আবেলি দুপৰ না আবেলি ভাত খাই মায়ে পুৰা ভাতত লাগি আছে মানে কি হল আজি মানে এগৰাকী হবলগীয়া কইনা ভাত খাবলৈ মাতিছে নিমন্ত্ৰণ আছে আধা মোৰ খাবলৈ লৈছে সদায় খাবলৈ লোৱা সময়তে ভিডিঅ হয় আৰু এইফালে মাংস এইফালে মাছৰ তৰকাৰী গুটিবিলাকে বহি লৈছোঁ আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ যদি আপোনালোকৰ ভাল লাগিলে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আকৌ লগো মই এটা নতুন ভিডিঅ'ৰ সৈতে ইমান সময় চাই থকাৰ বাবে বহুত বহুত বেছি ধন্যবাদ সকলোকে আজিলৈ বাই বাই।